নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অসম পুলিচত খালী হোৱা 1150টা পদৰ সম্পৰ্কত। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব আৰু কেনেকৈ আবেদন কৰিব আৰু আপোনালোকৰ আবেদনৰ বাবে যোগ্যতা কি কি লাগিব সেই সম্পৰ্কে আজি ভিডিঅ'টোত পুংখানুপুংখভাৱে আলোচনা কৰিম। প্ৰথমতে চাওক, বোৰ্ড নেম হ'ল ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বোৰ্ড অৰ্থাৎ SLPRB আছাম। আৰু ৰিক্ৰুইটমেণ্ট নেম হ'ল আছাম পুলিচ ৰিক্ৰুইটমেণ্ট 2023। নাম্বাৰ অফ ভেকেঞ্চিজ হ'ল 1150 অৰ্থাৎ 1150টা পদ আছে। আৰু পোষ্ট নেম হ'ল এক্সাইজ কনষ্টেবল আৰু গ্ৰেড 4 ষ্টাফ পোষ্ট। ইয়াত দুখন আচলতে নটিফিকেশ্যন আছে। প্ৰথমখন এখন হ'ল এক্সাইজ কনষ্টেবল, যিখনৰ সম্পৰ্কত মই কালিৰ ভিডিঅ'টোত আলোচনা কৰিছোঁ, আৰু ইখন হ'ল গ্ৰেড 4ৰ পোষ্ট পুলিচ ষ্টাফৰ হয়। এতিয়া এপ্লিকেশ্যন মোড হ'ব অনলাইন আৰু কেটেগৰী গভ জব আৰু জব লোকেশ্যন আছাম। এতিয়া আপোনালোকে বিশেষকৈ অনলাইন কৰিব লাগিব https://slprbassam.in ত গৈ। ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বৰ্ডৰ পৰা অহা এডভাৰটাইজমেণ্টটো আপোনালোকে চাওক। ৰিক্ৰুইটমেণ্ট ফৰ 458 পোষ্ট অফ গ্ৰেড 4। গ্ৰেড 4ৰ 458টা পদ। আৰু ইয়াত আছে কুকৰ 303টা, বাৰ মানে হ'ল নাপিতৰ 66টা, ৱাটাৰ কেৰিয়াৰ অৰ্থাৎ পানী কঢ়িওৱা মানুহৰ হ'ল 32টা আৰু ধুবিৰ 39টা, কবলাৰ অৰ্থাৎ মুচিৰ পদ আছে 4টা, এটেণ্ডেণ্টৰ 5টা, গ্ৰাছ কাটাৰ মানে ঘাঁহ কাটোতাৰ পদ আছে 2টা, আৰু চিক্কি অৰ্থাৎ ঘোঁৰাচোৱাৰী মানে ঘোঁৰাচোৱা ব্যক্তি তেওঁলোকৰ পদ আছে 7টা। আকৌ চাওক 360 পোষ্ট অফ গ্ৰেড 4 ষ্টাফত আকৌ আছে কুকৰ 100টা পদ, ৱাটাৰ কেৰিয়াৰৰ 90টা, ধুবিৰ 40টা, কাৰবাৰৰ 40টা, তাৰপিছতে আহিলে গাৰ্ডেনাৰ মানে বাগিচা চোৱা চিতা কৰা 5টা আৰু পেইণ্টাৰৰ 5টা, তাৰপিছতে চাফাই কৰ্মচাৰী আছে 35টা আৰু ইলেক্ট্ৰিচিয়ানৰ 5টা, প্লাম্বাৰৰ 5টা, নেক্সট আহিলে কাৰ্পেণ্টাৰৰ 10টা, মেছন মানে ৰাজমিস্ত্ৰী 10টা আৰু টেইলৰ কাপোৰ চিলোৱা দৰ্জীৰ পদ আছে 15টা। ফৰ নিউলি ক্ৰিয়েটেড আছাম কামাণ্ডো বেটেলিয়ানছ, এইখিনি আছাম কামাণ্ডো বেটেলিয়ানৰ ষ্টাফৰ বাবে হয়। এইখিনি পদ নতুনকৈ ইয়াত সৃষ্টি কৰা হৈছে। নেক্সট চাওক, 97টা পদ আছে গ্ৰেড 4ৰ ষ্টাফ। এইটো ষ্টাফৰ বাবেই হয়। কুকৰ আছে 29টা, ৱাটাৰ কেৰিয়াৰৰ 11টা, ধুবিৰ 24টা আৰু বাৰৰ 13টা, কবলাৰৰ 20টা। এইকেইটা হ'ল আণ্ডাৰ DGCD আৰু CGHD আছামৰ বাবে। গতিকে ষ্টাফ ৱাইজ পদবিলাক বেলেগ বেলেগকৈ আচলতে ইয়াত দিয়া হৈছে। এতিয়া আপোনালোকে চাওক, 13 পোষ্ট আছে, 13টা পদ আছে কুকৰ ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি ছাৰ্ভিচৰ বাবে 13টা পদ আছে কুকৰ মানে ৰান্ধনি। এতিয়া বেছিকৈ কুকৰ পদেই ইয়াত খালী হৈছে। নেক্সট আপোনালোকে চাওক, এপ্লিকেশ্যন আৰ ইনভাইটেড ফ্ৰম এলিজিবল কেণ্ডিডেটছ ফৰ ফিলিং আপ 458 পোষ্ট অফ গ্ৰেড 4 ষ্টাফ ইন আছাম পুলিচ। অসম পুলিচৰ মানে 458টা পদ, 360 পোষ্ট অফ গ্ৰেড 4 ষ্টাফ ইন আছাম কামাণ্ডো বেটেলিয়ান। আৰু কামাণ্ডো বেটেলিয়ান ষ্টাফৰ বাবে হ'ল 360টা আৰু 97টা পোষ্ট হ'ল গ্ৰেড 4 ষ্টাফ আণ্ডাৰ DGCD আৰু CGHD আছামৰ বাবে। 13টা পোষ্ট হ'ল ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি ছাৰ্ভিচৰ বাবে। গতিকে এই পদসমূহৰ বাবে আপোনালোকে এপ্লিকেশ্যন কৰিব লাগিব SLPRBৰ যিটো ৱেবছাইট, সেই ৱেবছাইটটো আপোনালোকে চাই লওক। ৱেবছাইটটো হ'ল www.slprbassam.in। এই ৱেবছাইটটোত গৈ পেলাই আপোনালোকে এপ্লাই কৰিব পাৰিব। মই ডেছক্ৰিপশ্যন বক্সৰ লিংকত ৱেবছাইটটো দি দিম, আপোনালোকে তাতো ট্ৰাই কৰি চাব পাৰে। এতিয়া এপ্লিকেশ্যন আপোনালোকে কেতিয়াৰ পৰা কৰিব পাৰিব প্ৰথমতে সেইটো জানি লওক। যিহেতু 10 তাৰিখৰ পৰা এপ্লিকেশ্যন মানে অনলাইন এপ্লাই আপোনালোকে কৰিব পাৰিব, মানে 10 তাৰিখৰ পৰাহে লিংকটো খোল খাব। গতিকে 10 তাৰিখৰ পৰা আপোনালোকে কৰিব লাগিব। আৰু লাষ্ট ডেট হ'ল 8/2/2023 মানে ফেব্ৰুৱাৰীৰ 8 তাৰিখলৈকে লাষ্ট ডেট থাকিব। এপ্লিকেশ্যন ফিজ চাওক, দেয়াৰ ইজ ন' এপ্লিকেশ্যন ফিজ, কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ নাই। আছাম পুলিচ ষ্টাফৰ বাবে যিখিনি পদ ওলাইছে সেইখিনিৰ স্কেলটো চাওক, 12,000ৰ পৰা 52,000 হ'ব পে' স্কেল, আৰু গ্ৰেড পে' হ'ল 4,400 ফৰ দ্য পোষ্ট অফ এটেণ্ডেণ্ট।
12,000 পৰা 52,000 গ্ৰেড পে 3,900 টকা ফৰ দ্য পোষ্ট অফ কুক বাৰবাৰ ৱাটাৰ কেৰিয়াৰ ধুবি কবলাৰ গ্ৰাছ কাটাৰ আৰু চিকি অৰ্থাৎ এই পোষ্টখিনিৰ বাবে পে স্কেলটো হ'ল 12,000 পৰা 52,000 আৰু গ্ৰেড পে হ'ল 3,900 টকা নেক্সট আপোনালোকে চাওক নেম অফ পোষ্ট কুকৰ আনৰিজাৰ্ভৰ আছে 206টা পদ আৰু OBC MOBC বাবে নাই SC বাবে এটাও নাই STP বাবে আছে 47টা STHৰ বাবে আছে 50টা টোটেল হ'ল 303টা নেক্সট আহিলে বাৰবাৰৰ আনৰিজাৰ্ভৰ পোষ্ট আছে 41 আৰু STPৰ আছে 16 STHৰ আছে 9 টোটেল হ'ল 66 নেক্সট আছে ৱাটাৰ কেৰিয়াৰ আনৰিজাৰ্ভৰ 28 OBC MOBC 1 SCৰ 1 আৰু STPৰ 0 STHৰ 2 আৰু টোটেল হ'ল 32 গতিকে 458 পোষ্টৰ আপোনালোকে এইখিনি ডিটেইলছত চাই ল'ব যিটো নটিফিকেশ্যনখন মই ডেছক্ৰিপশ্যন বক্সত দি দিম 10% ৰিজাৰ্ভেশ্যন আছে হৰাইজেণ্টেল ফৰ ওমেন কেণ্ডিডেটছ ইয়াত আপোনালোকে এটা কথা মন কৰিব যে 10% ৰিজাৰ্ভেশ্যন পাব মহিলাসকলে গতিকে মহিলাসকলে এই পদৰ বাবে আবেদন কৰিলে নিশ্চয় সুবিধা বেছিকৈ পাব নেক্সট আসাম কামাণ্ডো বেটেলিয়নৰ গ্ৰেড পে আপোনালোকে চাওক স্কেল অফ পে হ'ল 12,000 to 52,000 অৰ্থাৎ 12,000 পৰা 52,000 টকা গ্ৰেড স্কেল অফ পে আৰু গ্ৰেড পে হ'ল 3,900 টকা কুক ৱাটাৰ কেৰিয়াৰ ধুবি বাৰবাৰ গাৰ্ডেনাৰ পেইণ্টাৰ এই সাফাই কৰ্মচাৰী ইলেক্ট্ৰিচিয়ান প্লাম্বাৰ কাৰ্পেণ্টাৰ মেছন টেইলৰ এই সকলোৰে বাবে এইখিনি হ'ল পে স্কেল কাৰ বাবে কিমান পদ আছে আপোনালোকে এইখিনি ইয়াতে নটিফিকেশ্যনখনত চাই ল'ব যেটো যথেষ্ট দীঘল হ'ব যদি মই সকলোখিনি আলোচনা কৰোঁ ইয়াতে সম্পূৰ্ণ তথ্যখিনি আছে গতিকে সবিশেষ তথ্যখিনি আপোনালোকে চাই ল'ব ইয়াতো 10% ৰিজাৰ্ভেশ্যন থাকিব মহিলাসকলৰ বাবে নেক্সট আহিলে DGCD আৰু CGHG আসামৰ বাবে ইয়াত পদ স্কেল অফ পে আচলতে একেই হয় ইয়াতো 12,000 পৰা 52,000 টকা স্কেল অফ পে আৰু গ্ৰেড পে হ'ব 3,900 টকা গতিকে এইখিনি আপোনালোকে চাই ল'ব এই 97টা পদত আনৰিজাৰ্ভৰ কিমান OBC কিমান ইয়াত 30% ৰিজাৰ্ভেশ্যন আছে মহিলা কেণ্ডিডেটৰ বাবে এইটো সকলোতকৈ বেছি গুৰুত্বপূৰ্ণ হয় নেক্সট আহিলে ফায়াৰ ইমাৰ্জেঞ্চি ছাৰ্ভিচৰ স্কেল অফ পে একেই হয় 12,000 পৰা 52,000 আৰু গ্ৰেড পে 3,900 টকা ইয়াত পোষ্টৰ সংখ্যা যিহেতু 13টা আছিলে আনৰিজাৰ্ভৰ 7টা OBC MOBC 3টা SC এটা STP এটা STHৰ এটা ইয়াতো 10% ৰিজাৰ্ভেশ্যন থাকিব মহিলাসকলৰ বাবে এটা এলিজিবিলিটি ক্ৰাইটেৰিয়াখিনি কি আপোনালোকে চাই লওক যেহেতু ইয়াত যথেষ্টখিনি বেলেগ পদ হয় গতিকে এলিজিবিলিটি ক্ৰাইটেৰিয়াখিনিও বেলেগ হ'ব কিন্তু প্ৰথম কথা হ'ল নেশ্যনেলিটি যেটো আপুনি কি হ'ব লাগিব ইণ্ডিয়ান সিটিজেন হ'বই লাগিব পাৰ্মানেণ্ট ৰেসিডেন্ট হ'ব লাগিব অসমৰ এজ লিমিটটো চাই লওক যেটো 18 to 25 ইয়াৰ্ছ হ'ব লাগিব আপোনাৰ বয়স কামাণ্ডো বেটেলিয়নৰ যিখিনি পদ ওলাইছে তাৰ বাবে আপোনাৰ বয়স হ'ব লাগিব 18 পৰা 25 বছৰৰ ভিতৰত অসম পুলিচৰ যিখিনি পদ সেই পদৰ বাবে আপোনাৰ বয়স হ'ব লাগিব 18 পৰা 40 এতিয়া আপুনি এপ্লাই কৰোঁতে চাব লাগিব বয়স অনুযায়ী আপুনি যেটো এপ্লাই কৰিব লাগিব যদি কামাণ্ডো বেটেলিয়নলৈ এপ্লাই কৰাৰ কথা ভাবিছে তেতিয়াহলে আপুনি বয়স 18 পৰা 25 হলেহে এপ্লাই কৰিব পাৰিব আৰু যদি আসাম পুলিচৰ ষ্টাফৰ বাবে এপ্লাই কৰিব খুজিছে তেতিয়াহলে 18 পৰা 40 বছৰ হ'ব লাগিব চৰকাৰী চাকৰি সকলোতে এজ ৰিলেক্সেশ্যন থাকে 5 years in respect of candidates belonging SC STP আৰু STH ষ্টিৰ প্লেইন এণ্ড হিলছ সবৰে কাৰণে কি হৈছে 5 বছৰ আপোনালোকৰ এজ ৰিলেক্সেশ্যন থাকিব অৰ্থাৎ আপুনি যদি বেটেলিয়নৰ পদৰ বাবে কামাণ্ডো বেটেলিয়নৰ বাবে এপ্লাই কৰে তেতিয়াহলে 30 বছৰ হলেও আপুনি এপ্লাই কৰিব পাৰিব যদি SC ST ভিতৰত পৰে আৰু 3 বছৰ ৰেহাই থাকিব OBC MOBC কাৰণে গতিকে কামাণ্ডো বেটেলিয়নৰ বাবে যদি OBC MOBC হয় তেতিয়া 28 বছৰ হলেও আপুনি এপ্লাই কৰিব পাৰিব আৰু আসাম পুলিচৰ বাবে ঠিক একেই হ'ব 45 ইয়াৰ্ছৰ ভিতৰত এপ্লাই কৰিব পাৰিব SC ST STH আৰু OBC MOBC হলে আপুনি 43 ইয়াৰ্ছলৈকে এপ্লাই কৰিব পাৰিব গতিকে আপোনালোকে সম্পূৰ্ণকৈ এই নটিফিকেশ্যনখন পঢ়ি ল'ব যিহেতু
বহুতে ভাবে যে মই কৰিব নোৱাৰিম নেকি কিন্তু এজ ৰিলেক্সেশ্যনটো জানিলে আপোনালোকে বহুতে ইয়াত এপ্লাই কৰিব পাৰিব আৰু এডুকেশ্যনেল এণ্ড আদাৰ এছেঞ্চিয়েল কোৱালিফিকেশ্যনখিনি চাই লওক মাল্টিটাস্কিং এণ্ড মেইনটেনেন্স ষ্টাফ টেকনিকেল ইয়াত মিনিমাম ক্লাছ ষ্টাফ 1ৰ যিখিনি পদ তাৰ বাবে আপুনি অষ্টম শ্ৰেণী উত্তীৰ্ণ হ'লেও আপুনি এপ্লাই কৰিব পাৰিব দশম শ্ৰেণী উত্তীৰ্ণ হ'লেও পাৰিব আৰু 12 পাছ হ'লেও আপুনি এপ্লাই কৰিব পাৰিব এডিশ্যনেল এছেঞ্চিয়েল কোৱালিফিকেশ্যনখিনি আপোনালোকে চাই লওক ইলেক্ট্ৰিচিয়ানৰ যিহেতু মিনিমাম 2 years চাৰ্টিফিকেট থাকিব লাগিব তাৰপিছতে প্লাম্বাৰৰ চাৰ্টিফিকেট থাকিব লাগিব 2 years চাৰ্টিফিকেট কোৰ্চ ফ্ৰম এ ৰিকগনাইজ ইণ্ডাষ্ট্ৰিয়েল ট্ৰেইনিং ইনষ্টিটিউশ্যন কাৰ্পেণ্টাৰৰ থাকিব লাগিব মেছনৰো তেনেকৈ 2 years চাৰ্টিফিকেট কোৰ্চ থাকিব লাগিব টেইলৰৰ থাকিব লাগিব অৰ্থাৎ যিখিনি পদ আছে সেই পদখিনিৰ নাম অনুসৰি আপোনাৰ আচলতে চাৰ্টিফিকেট থাকিব লাগিব নেক্সট মাল্টিটাস্কিং মেইনটেনেন্স ষ্টাফ 2 নন টেকনিকেল যিবিলাক নন টেকনিকেল পোষ্ট হয় সেই পোষ্টবিলাকৰ বাবেও আপুনি অষ্টম শ্ৰেণী দশম শ্ৰেণী বা দ্বাদশ শ্ৰেণী পাছ হ'লেই হ'ব আৰু তাৰ লগতে কুকৰ বাবে আপোনাৰ কি লাগিব চাওক ট্ৰেইনিং চাৰ্টিফিকেট ইছ্যুড বাই সেক্টৰ স্কিলছ কাউন্সিল SSC উইল কেৰি 5 marks মানে ট্ৰেইনিং চাৰ্টিফিকেট আপোনাৰ থাকিব লাগিব যিখন স্কিল কাউন্সিলে আপোনাৰ SSC কি কৰা হ'ব লাগিব চাৰ্টিফাইড কৰা হ'ব লাগিব আৰু মিনিমাম 1 year ৱৰ্ক এক্সপিৰিয়েন্স ইয়াত চাৰ্টিফিকেট বিচাৰিছে আৰু এক্সপিৰিয়েন্স চাৰ্টিফিকেটখন আপোনাৰ ৰেজিষ্টাৰ্ড কুকিং ইনষ্টিটিউট হোটেল ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ মাষ্ট বি ৰিফ্লেক্টেড ইন দ্য চাৰ্টিফিকেট অৰ্থাৎ আপোনাৰ কুকিং চাৰ্টিফিকেটখন আপুনি ক'ৰ পৰা উলিয়াব সেইটো এটা যিহেতু গুৰুত্বপূৰ্ণ হয় গতিকে কুকিং চাৰ্টিফিকেটখন আপুনি হোটেল ৰেষ্টুৰেণ্টৰ পৰা উলিয়াব পাৰিব যিকোনো কুকিং ইনষ্টিটিউশ্যনৰ পৰা উলিয়াব পাৰিব কিন্তু কি হৈছে সেই ইনষ্টিটিউশ্যনটো ৰেজিষ্টাৰ্ড হ'ব লাগিব নেক্সট আহিলে ৱাটাৰ কেৰিয়াৰৰ বাবে আপুনি ট্ৰেইনিং চাৰ্টিফিকেট থাকিব লাগিব সেক্টৰ স্কিল কাউন্সিলৰ আৰু ধুবিৰ বাবেও আপোনাৰ কি হৈছে ট্ৰেইনিং চাৰ্টিফিকেট থাকিব লাগিব SSC মিনিমাম 1 year এক্সপিৰিয়েন্সো ইয়াত বিচাৰিছে আৰু সেই 1 year এক্সপিৰিয়েন্সটো আপুনি ক'ৰ পৰা পাব সেইটো এটা গুৰুত্বপূৰ্ণ হয় যিহেতু গতিকে ড্ৰাই ক্লিনাৰ উইথ ৰেজিষ্টাৰ্ড লণ্ড্ৰি ড্ৰাই ক্লিনাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ মানে যিকোনো লণ্ড্ৰিত যদি আপুনি ধুবি কাম কৰিছে বা ড্ৰাই ক্লিনাৰত যদি কৰিছে তেতিয়াহ'লে সেই ড্ৰাই ক্লিনাৰ বা লণ্ড্ৰিৰ যিটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ সেইটো সহ আপুনি কি কৰিব লাগিব এক্সপিৰিয়েন্স চাৰ্টিফিকেট দিব লাগিব আৰু বাৰৰ বাবে চাওক SSC ট্ৰেইনিং চাৰ্টিফিকেট আপোনাৰ লাগিব ইয়াতো এক্সপিৰিয়েন্স বিচাৰিছে বাৰৰ আৰু সেই এক্সপিৰিয়েন্সটো বিশেষকৈ এবছৰৰ আপোনাৰ এক্সপিৰিয়েন্স থাকিব লাগিব ঠিক একেই হয় চেলুন পাৰ্লাৰৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ থকা চেলুন বা পাৰ্লাৰৰ পৰা আপুনি কি কৰিব লাগিব এক্সপিৰিয়েন্স চাৰ্টিফিকেট উলিয়াব লাগিব ঠিক তেনেকৈ গাৰ্ডেনাৰৰো আপোনাৰ চাৰ্টিফিকেট লাগিব SSC পৰা আৰু 1 বছৰ আপোনাৰ এক্সপিৰিয়েন্স চাৰ্টিফিকেট থাকিব লাগিব যিকোনো নাৰ্চাৰীৰ পৰা আপুনি এই চাৰ্টিফিকেটখন উলিয়াব পাৰে তাকে নাৰ্চাৰীখন ৰেজিষ্ট্ৰেশ্যন কৰা হ'ব লাগিব নেক্সট আহিলে পেইণ্টাৰৰো একে SSC পৰা আপুনি চাৰ্টিফিকেট আপোনাৰ থাকিব লাগিব লগতে চাৰ্টিফিকেট আপোনাৰ এক্সপিৰিয়েন্স চাৰ্টিফিকেট থাকিব লাগিব 1 বছৰৰ গতিকে পেইণ্টাৰৰ বাবে আপুনি ডিলাৰৰ পৰা যিকোনো ডিলাৰ ৰেজিষ্টাৰ্ড পেইণ্টিং ইনষ্টিটিউশ্যন কিছুমান আছে তাৰ পৰা আপুনি কি কৰিব লাগিব যিবিলাক ৰেজিষ্টাৰ্ড কথাটো মন কৰিব তাৰ পৰা আপুনি এক্সপিৰিয়েন্স চাৰ্টিফিকেটখন ল'ব পাৰিব সাফাই কৰ্মচাৰীও কি হৈছে SSC পৰা চাৰ্টিফিকেট থাকিব লাগিব আৰু এবছৰ এক্সপিৰিয়েন্স থাকিব লাগিব আৰু সাফাই কৰ্মীৰ এক্সপিৰিয়েন্স সাধাৰণতে ৰেজিষ্টাৰ্ড যিকোনো NGOৰ পৰা ল'ব পাৰে মিউনিচিপালিটি বৰ্ডৰ পৰা ল'ব পাৰে গভ ডিপাৰ্টমেণ্টত যদি কৰিছে তাৰ পৰাও ল'ব পাৰে কবলাৰৰো তেনেকৈ SSC চাৰ্টিফিকেট থাকিব লাগিব আৰু 2 বছৰ কি হৈছে এক্সপিৰিয়েন্স থাকিব লাগিব কবলাৰৰ নেক্সট আপোনালোকৰ ফিজিকেল ষ্টেণ্ডাৰ্ডটো আপোনালোকে ইয়াতে চাই লওক ফিজিকেল ষ্টেণ্ডাৰ্ডটো হ'ল হাইষ্ট মিনিমাম জেনেৰেল OBC MOBC ST বাবে মেল কেণ্ডিডেটৰ 160 চেণ্টিমিটাৰ আৰু ফিমেলৰ 150 চেণ্টিমিটাৰ আৰু STH STP মেলৰ হ'ল 158 চেণ্টিমিটাৰ ফিমেলৰ 147.5 চেণ্টিমিটাৰ আৰু চেষ্টৰ কাৰণে চাওক মেল কেণ্ডিডেট জেনেৰেল OBC MOBC ST STP নৰ্মেল 80 চেণ্টিমিটাৰ এক্সপাণ্ডেড 85 চেণ্টিমিটাৰ আৰু ST হিলছৰ 77 নৰ্মেল আৰু এক্সপাণ্ডেড 82 চেণ্টিমিটাৰ ৱেটটো কি হৈছে প্ৰপ'ৰ্চনেট টু হাইট এণ্ড এজ আৰ পাৰ মেডিকেল ষ্টেণ্ডাৰ্ড এইটো আচলতে ৱেটটো এনেকৈ হ'ব আপোনাৰ
উচ্চতা আৰু বয়স এই দুইটাৰে যিটো অনুপাত সেই অনুপাতটো কি হয় ইয়াত ৱেটত ধৰিব সেইটো মেডিকেল ষ্টেণ্ডাৰ্ড এটা আছে তাৰ সেইটো উলিয়াই ল'ব আৰু মাষ্ট বি ফিজিকেল ফিট এণ্ড হেভ এ পজিটিভ এপ্টিটিউড ফৰ দ্য জব আপুনি আচলতে ফিজিকেলি ফিট হ'বই লাগিব আৰু কামটোৰ প্ৰতি আপোনাৰ ধনাত্মক এটা দৃষ্টিভংগী যদি আছে তেতিয়াহ'লেও আপোনাক কি কয় আপোনাক প্ৰিফাৰ কৰা হ'ব মেডিকেল ষ্টেণ্ডাৰ্ডখিনি আপোনালোকে ইয়াতে পঢ়ি চাব যিহেতু যথেষ্ট দীঘলীয়া হ'ব নহ'লে ভিডিঅ'টো আইচাইটো ইয়াত দিয়া আছে এতিয়া আপোনালোকৰ প্ৰশ্নটো হ'ব কেনেকৈ এপ্লাই কৰিম অনলাইনে যিহেতু কৰিব লাগিব গতিকে আপোনালোকে অনলাইন যদি এপ্লাই কৰে ঘৰতো বহি কৰিব পাৰে বা যিকোনো কম্পিউটাৰ চেণ্টাৰত গৈ কৰিব পাৰে কম্পিউটাৰ চেণ্টাৰত গ'লে সাধাৰণতে কি হয় ভুল হোৱাৰ চান্সটো কম থাকে আৰু কিছুমান কথা যিহেতু তাত তাৎক্ষণিকভাৱে কৰিব পাৰে এক্সপিৰিয়েঞ্চ হোল্ডাৰ হয় কম্পিউটাৰৰ মানুহখিনি গতিকে আপোনালোকে চেণ্টাৰত গৈ কৰিব পাৰে কিন্তু আপোনালোকৰ বাবে ৱেবছাইট হ'ল www.slprbassam.in ইয়াত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব পাছপৰ্ট চাইজ ফটোগ্ৰাফ লাগিব এইখিনি কি লাগিব আপোনালোকে ইয়াতে চাব যিহেতু আপোনালোকক মিনিমাম যিখিনি আপোনালোকৰ বিচাৰিছে সেই সকলোৰে চাৰ্টিফিকেট কিন্তু আপোনালোকৰ লাগিবই সিলেকশ্যন প্ৰচেছ যিহেতু ইয়াত দুটা থাকিব আপোনালোকৰ PST আৰু TPT সিস্টেমত সিলেকশ্যন হ'ব অৰ্থাৎ PST হ'ল ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট তাৰপিছত ট্ৰেড প্ৰফিচিয়েঞ্চি টেষ্ট অৰ্থাৎ TPTত আপোনালোকৰ ট্ৰেড ৱাইজ আপোনালোকৰ টেষ্ট হ'ব গতিকে এই টেষ্ট হোৱাৰ পাছত আপোনালোকৰ মেৰিট লিষ্ট ওলাব আৰু সেইমতে এপইণ্টমেণ্ট হ'ব আজি ভিডিঅ'টোত আমি আপোনালোকৰ কাৰণে এইখিনি তথ্য আগবঢ়াইছোঁ যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব ধন্যবাদ